বৰ্তমানৰ কোভিড পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে চৰকাৰে জাৰি কৰা এছঅপিৰ ফলত বিশেষভাৱে ক্ষতিগ্ৰস্ত হৈছে মৃৎশিল্পীসকল। সমগ্ৰ দেশৰ লগতে ৰাজ্যৰ চৌদিশে কৰোনা মহামাৰীৰ সন্ত্ৰাসে বিধ্বস্ত কৰিছে সৰ্বসাধাৰণ লোকৰ জনজীৱন তথা জীৱিকা। বাক্সা জিলাৰ শালবাৰী মহকুমাৰ ৰাজাবিল গাঁৱৰ মৃৎশিল্পীসকলে বজাৰৰ অভাৱত নিজ হাতে তৈয়াৰ কৰা সা সামগ্ৰীসমূহ বিক্ৰী কৰিব নোৱাৰাৰ ফলত আৰ্থিকভাৱে জুৰুলা হৈ পৰিছে। কাল অমানিশা নামি আহিছে ৰাজ্যৰ মৃৎশিল্পীসকলৰ জীৱনলৈ। ৰাজাবিল গাঁওবাসীয়ে বছৰ বছৰ ধৰি মাটিৰে বিভিন্ন বাচন বৰ্তন নিজ ঘৰতে তৈয়াৰ কৰি শালবাৰী বজাৰ, বাঁহবাৰী বজাৰ, আনন্দ বজাৰ, শিমলা বজাৰ আদিত বিক্ৰী কৰি আহিছিল। কিন্তু চৰকাৰে বজাৰ বন্ধ কৰাৰ ফলতে এইসকল মৃৎশিল্পীৰ পৰিয়াল চলাবলৈ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। এইসকল শিল্পীৰ খেতি বাতি একোৱেই নাই যিহেতু নৱগঠিত চৰকাৰলৈ সহায় সহযোগিতা আগবঢ়াবলৈ অনুৰোধ জনাইছে এইসকল মৃৎশিল্পীয়ে। যিখিনি আমাৰ গাঁৱৰ মানুহ আছে, বেছিভাগ মানুহ আমি এই মানে আমাৰ যিটো শিল্প, যিটো মাটিৰ বস্তু আমি তৈয়াৰ কৰোঁ, এই বস্তুৰ ওপৰত নিৰ্ভৰ কৰি আমাৰ গাঁৱৰ গোটেইখিনি মানুহৰ জীৱিকা মানে চলে। আজি বহুত দিন ধৰি যিহেতু বজাৰ ঘাট নাই, যিহেতু আমাৰ চলাৰ কাৰণে বহুত অসুবিধা আছে। প্লাছ আমাৰ খেতি বাতি একোৱেই নাই, আমি ইয়াৰ ওপৰত নিৰ্ভৰ কৰি চলিছোঁ। গতিকে আমি যিটো নৱগঠিত চৰকাৰ হৈছে হেমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত, তেওঁলোকে আমাক মানে সাহায্য প্ৰদান কৰিব বুলি আমি আশা ৰাখিছোঁ। আপোনাৰ ইয়াতে ফুলৰ টাব আছে, আপোনাৰ ধূনাৰ সাজ আছে, চাকি লগোৱা আছে, মানে নানা ধৰণৰ বস্তু আছে। আমাৰ ইয়াতে শালবাৰী যায়, শিমলা যায়, আপোনাৰ মানে বাঁচবাৰী যায়, মানে ইয়াৰ ওপৰতে চলি আছিলোঁ আৰু কি। যোৱাবাৰৰ পৰাই আমি মানে খুব কষ্টত আছোঁ। গতিকে নতুন চৰকাৰৰ মানে আমি অৱগত কৰাব খুজিছোঁ যে আমাক যিটো হয় সহযোগিতা অলপ কৰিলে আমি নিশ্চয় আনন্দিত হ'ম। একদম এইটোতো আৰু ক'বই নালাগে, এইটোতো আপোনালোকে নিজে দেখিছে কিমান মাল আমাৰ ষ্টক হৈ আছে, দেখিছে। গতিকে আমাৰ সেইটোৱেই আৰু মানে আমি চৰকাৰৰ প্ৰতি আমি বিনম্ৰভাৱে আমি অনুৰোধ জনাম, হয় এইটো আমি নিজে বনাওঁ, আমাৰ এইটোৰ ওপৰতে নিৰ্ভৰ, আৰু বাকী আমাৰ একো কাম নাই। লকডাউন একো বস্তু বেচব নোৱাৰোঁ, ঘৰ ঘৰ হ'লেও নোৱাৰোঁ, কেনেকৈ আমি চলোঁ দুখীয়া মানুহ। এতিয়া চৰকাৰে যদি, হেমন্ত ছাৰে যদি আমাক অলপ সহায় কৰে, অলপ খুব অলপ ধন্যবাদ জ্ঞাপন কৰিলোঁ হয়। ইহঁতে ঘৰতে বনাওঁ, কিন্তু কোনোফালে আমি যাব নোৱাৰোঁ, কিন্তু বজাৰতো বেচব নোৱাৰোঁ, পুলিচে খেদে আমাক, মাটিৰ সাজ নাই, কেনেকৈ চলোঁ, সহায় কৰে আমি অলপ ভাল পালোঁ হয়। মাটি বাতি নাই, খেতি বাতি নাই, আমি কেনেকৈ চলোঁ এতিয়া, চলিবলৈ লৈ আমাৰ এতিয়া খুব উপায় নোহোৱা হৈ গৈছে। আমি বাক্সাৰ পৰা নীৰেণ কুমাৰ শৰ্মাৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।